প্রায় 2000 আরক্ষী আর অর্ধসেনার কটকটিয়া নিরাপত্তা বেষ্টনীর মাজত বুধবারে বিজেপিয়ে শান্তি আর বিরামহীন প্রগতির হকে হরভোগর বরপেটার দত উলিয়ায় মৌন সমদল। সমদলত অংশগ্রহণ করে প্রভাবশালী মন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় বরপেটার দত স্টেডিয়ামের চহৰৰ মাজেৰে বিশাল মৌন সমদল কৰি বিজেপিৰ বৰপেটাৰুদ নগৰ মণ্ডলৰ কাৰ্যালয় উদ্বোধন কৰি মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই উদাত্ত ভাষণ প্ৰদান কৰে আৰু কয় সদৌ অসম ছাত্ৰ সন্থাৰ নেতৃত্বই অসমক ভাল পাই আন্দোলন কৰিছে। ছাত্ৰ সন্থাৰ প্ৰতি বিজেপিৰ নীতিগত বিৰোধ নাই, ছাত্ৰ সন্থাইও অসমক ভাল পায়, আমিও অসমক ভাল পাওঁ। ৰাস্তা বেলেগ হলেও আছুৰ লগত লক্ষ্য আৰু উদ্দেশ্য এটাই, এই মন্তব্য কৰিছে প্ৰভাৱশালী মন্ত্ৰীগৰাকীয়ে। সদৌ অসম ছাত্ৰ সন্থাৰ নেতৃত্বত অসমক ভাল পাই আন্দোলন কৰিছে, তেওঁলোকৰ প্ৰতি ভাৰতীয় জনতা পাৰ্টীৰ কোনো নীতিগত বিৰোধ নাই, তেওঁলোকেও অসমক ভাল পায়, আমিও অসমক ভাল পাওঁ। ৰাস্তা বেলেগ হ'ব পাৰে, লক্ষ্য আৰু উদ্দেশ্য এটাই, কিন্তু এই আইনৰ গইনা লৈ কংগ্ৰেছ দলে যি নিকৃষ্ট ৰাজনীতি আৰম্ভ কৰিছে তাক আমি গৰিহণা দিছোঁ। যোৱাকালি ডিব্ৰুগড়ত পৰহি দিনাখন পৃথিৱী মাজি ডাঙৰীয়াৰ দৰে প্ৰাক অধ্যক্ষৰ আসন শুৱনি কৰা ব্যক্তিয়ে কৈছে যে চাহ বাগিচাত আহি বিদেশী সোমাই যাব। যিসকলে আইনখন পঢ়িছে তেওঁলোকে স্পষ্টভাৱে দেখা পাইছে যে 14 চনৰ ডিচেম্বৰত অহা আগত অহা হিন্দু শিখ বৌদ্ধ জৈনক নাগৰিকত্ব দিয়াৰ কথাহে এই আইনে কৈছে। 15, 16, 17, 18, 19 কথা আমি কোৱা নাই, কাৰণ আমি জানো যে নৰেন্দ্ৰ মোদী ভাৰতৰ প্ৰধানমন্ত্ৰী হোৱাৰ পিছত বাংলাদেশত এজনো হিন্দুৰ ওপৰত অত্যাচাৰ হোৱা নাই আৰু নহ'ব। 14 চনৰ আগত অসমত কংগ্ৰেছৰ চৰকাৰ আছিল, 72ৰ পৰা 14 চনলৈ অহা হিন্দু বাংলাদেশীসকলৰ দায়িত্ব যদি আজি আমি মূৰ পাতি ল'বলগীয়া হৈছে তাৰ একমাত্ৰ কাৰণ হ'ল কংগ্ৰেছে বাংলাদেশত হিন্দু লোকসকলৰ নিৰাপত্তা সুনিশ্চিত কৰিব পৰা নাছিল, কংগ্ৰেছে অসমৰ সীমান্ত খুলি থৈছিল, আৰু আজি কংগ্ৰেছৰ দোষৰ কাৰণেই আজি অসমখনে এই ধৰণৰ এটা পৰিৱেশৰ সন্মুখীন হ'বলগীয়া হৈছে। দ্বিতীয়তে তৰুণ গগৈ ডাঙৰীয়াই বাৰে বাৰে কৈছে যে 2014 চনৰ ভোটাৰ লিষ্টত থকা প্ৰতিজন লোকক NRCত স্থান দিব লাগে, তাৰ মানে 5 লাখ হিন্দু বঙালীৰ লগতে 7,20,000 যি বাংলাদেশী মুছলমানৰ নাম NRCত বাদ পৰিছে তেওঁ দাবী কৰিছে গোটেই 12 লাখ মানুহৰ নামে NRCত হ'ব লাগে। আমি কৈছোঁ 5 লাখ, তেওঁ কৈছে 12 লাখ, কিন্তু দুৰ্ভাগ্যভাৱে 12 লাখক নাগৰিকত্ব দিব যোৱা মানুহজন আজি হিৰো হৈ আছে আৰু 5 লাখৰ কথা কোৱা মানুহকেইজন আজি কলংকিত নায়ক হৈ আছে। এনেকুৱা অপপ্ৰচাৰ আগত অসমত কেতিয়াও হোৱা নাছিল। মই কংগ্ৰেছ দলক এটাই কথা ক'ব খোজোঁ যে আপোনালোকে পিছ দূৰেদি বিজেপিক নোৱাৰিব, পিছ দুৱাৰেদি আপোনালোকে বিজেপিক নোৱাৰিব। বিজেপিৰ কৰ্মীসকলে সৰ্বস্ব ত্যাগ কৰিও কংগ্ৰেছৰ লগত যুঁজিব আৰু 2021 চনৰ বিধানসভা নিৰ্বাচনত অভূতপূৰ্ব আসনেৰে বিজেপি বিজয়ী হ'ব। বাংলাদেশী হয় ল'ৰা ছোৱালীজনে নাগৰিক হ'ব পাৰিব। 2003 চনত বাজপেয়ী ডাঙৰীয়াই ক'লে যে দেউতাক মাক বাংলাদেশী হ'লে ল'ৰা ছোৱালী ভাৰতীয় হ'ব নোৱাৰিব। 87 চনত অসম চুক্তি উলংঘা হোৱাৰ কাৰণে আজি আমি NRCত কাৰো নাম উলিয়াব নোৱাৰা হ'লোঁ, কাৰণ ল'ৰা ছোৱালীটোহে এতিয়া জন্ম হৈছে, দেউতাকসকলটো ইতিমধ্যে মৃত্যুৱে হৈছে। গতিকে প্ৰফুল্ল কুমাৰ মহন্তই অসম চুক্তি উলংঘাৰ কাৰণে ৰাইজৰ ওচৰত আঁঠুলৈ ক্ষমা খোজক।